Welcome back to my channel Pakghar and lifestyle. Jot apnaloke cooking video logote lifestyle related video pabo. Aro aji moi apnalokor osorloi eta paneer recipe loi aisu. Paneer recipe to oloman beleg dhorone bonaisilu. Gotike bhabilu apnalokor logot share koru. Tenehole ahok bonua process to ebar sai lo. Eya moi prothomote refined oil lisu. Refined oil khini gorom holot eya mihikoi kuti rokha piaz khini disu. আৰু এয়া আদা নহৰু পেষ্ট এতিয়া এখিনি ভালকৈ ভাজি লওঁ আধা চামুচ মান মই হালদি পাউডাৰ দিছো নিমখ আন্তাজ মতে দিব এই মছলাখিনি এতিয়া ভালকৈ ভাজি লওঁ মছলাখিনি ৰঙচুৱাকৈ ভজা পিছত এয়া মই বিলাহী দিছো বিলাহী এটা দিছো আৰু এয়া সব মই কদুকস কৰি দিছো আপোনালোকে ইচ্ছা কৰিলে পেষ্ট বনাইও দিব পাৰে আৰু এয়া বিলাহীখিনি মই এটা ভালকৈ ভাজি লওঁ এই ৰেচিপিটো একেবাৰে সিম্পল কিন্তু খাবলৈ খুব ভাল লাগে আৰু ইয়াক আপোনালোকে পনীৰ ভুৰ্জি বুলিও কোৱা হয় সদায় খোৱা পনীৰতকৈ অলপমান ইয়াৰ টেষ্টটো বেলেগ হয় আৰু এয়া সক আমাৰ বিলাহীখিনি ধুনীয়াকৈ ভজা হৈ গ'ল আৰু এয়া এচামুচ মই পনীৰ মছলা দিছো পনীৰ যিকোনো মছলা দিব পাৰে আপোনালোকৰ ওচৰত যদি শাহী পনীৰ মছলা আছে হেয়াও দিব পাৰে আৰু এয়া অলপমান ৰেড চিলি পাউডাৰ আৰু এইখিনি ভালকৈ ভাজি হৈ যোৱাৰ পিছত মই এয়া গ্ৰেটেড কৰি ৰখা পনীৰখিনি দি দিছো এয়া মই পিহনাত এইদৰে কদুকস কৰি পাই দিছো এইদৰে কৰি পাই বনালেও পনীৰ এটা বেলেগ সোৱাদ পোৱা যায় এয়া আমাৰ হৈছে হেখত মই ইয়াত আৰু এটা বস্তু দিম যোনটো দিলে ইয়াৰ টেষ্টটো আৰু এনহান্স হৈ যাব আৰু এয়া অকণমান মই পানী দি দিছো যাতে একেবাৰে খাবলৈ হুকান নিচিনা নহয় আৰু এয়া সব পানীখিনি অকমান হুকুৱাই দিলো আৰু হেখত মই এয়া ফ্ৰেশ ক্ৰীম দি দিছো ডাঙৰ চামুচে এচামুচে হ'ব আৰু বাস এয়া ক্ৰীম দিয়াৰ পিছত আৰু এয়া অলপমান কসুৰি মেথি এইদৰে হাতেৰে মোহাৰি পাই দি দিছো আৰু কসুৰি মেথি দিয়াৰ পিছত আপোনালোকে ঢাকনখন 1 মিনিটৰ কাৰণে ঢাকি থৈ দিব তেতিয়া গোন্ধটো সোমাই যায় আমাৰ পনীৰ ভুৰ্জি ৰেডি ৰেচিপিটো যদি ভাল পালে তেনেহলে প্লিজ এটা লাইক দি দিব লগতে কমেন্ট কৰি জনাব কেনেকুৱা পালে আৰু আপোনালোকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব লগতে লাইক এণ্ড শ্বেয়াৰ কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং